বজালিৰ 27 নম্বৰ ৰাষ্ট্ৰ ঘাইপথত এটা ভয়ংকৰ দুৰ্ঘটনা নিয়ন্ত্ৰণ হেৰুৱাই বাহনৰ পাছফালে খুন্দা মারুতি ভানৰ বহু সময় ধৰি বাহনৰ চেপাত আবদ্ধ চালক গাড়ী দুৱাৰ ভাঙিহে উদ্ধাৰ কৰা হয় চালকক বৰপেটা অভিমুখে গৈ আছিল মারুতি ভানখন আহত চালকজন ভবানীপুৰ চিকিৎসালয়লৈ লৈ যোৱা হৈছে বুলি জানিব পৰা গৈছে আমি দৃশ্য দেখুৱাইছো এটা ভয়াবহ দুৰ্ঘটনা সংঘটিত হৈছে ভিজুয়েলস আপোনালোকে দেখিবলৈ পাইছে বজালিৰ 27 নম্বৰ ৰাষ্ট্ৰ ঘাইপথত সংঘটিত হৈছে ভয়ংকৰী দুৰ্ঘটনাটো বাহনৰ পাছফালে এখন মারুতি ভাঙে খুনামৰাৰ পৰিপ্ৰেক্ষিতত এইদৰে দুৰ্ঘটনাটো সংঘটিত হয় বাহনৰ চেপাত আবদ্ধ বহু সময়লৈ এইদৰে আবদ্ধ হৈ থাকিবলগীয়া হয় চালকজন পৰৱৰ্তী সময়ত গাড়ীৰ দুৱাৰ ভাঙিহে চালকগৰাকীক উদ্ধাৰ কৰিবলৈ সক্ষম হয় বৰপেটা অভিমুখে মারুতি ভানখন গৈ আছিল বুলি জানিব পৰা গৈছে আৰু তীব্ৰ বেগেৰে খুন্দিয়াইছিল আনখন বাহনে আহত চালকগৰাকীক ভবানীপুৰ চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে মানুহখন ওলালো আৰু ধৰক আমি কাম কৰি আছো পাছফালে কিবা হৈছে নহৈছে মই আৰু এইটো খেয়াল কৰা নাই এতিয়া যাই কিনে মানুহটো ফাঁচি আছে যে সেই আমি যাই এৰাই দিলোঁ এতিয়া ঠিকে আছে মানুহজন মানুহজন বৰ্তমান সুস্থ আছে এতিয়া ৰাস্তাৰ গাড্ডা আছিল আগৰ বোলে মাল টানা গাড়ী আছিল এই বোলে ব্ৰেক মাৰিছিল আৰু পিছৰ গাৰ ভেনখনত বিশেষ ডিষ্টিংচন নাছিল হয় তেতিয়া লাগিল ৰাস্তাৰ বেয়া কাৰণে এই ব্ৰেক মাৰিছিল তাতে আৰু বজালিৰ 27 নম্বৰ ৰাষ্ট্ৰ ঘাইপথত এটা ভয়ংকৰ দুৰ্ঘটনা নিয়ন্ত্ৰণ হেৰুৱাই বাহনৰ পাছফালে খুন্দা মারুতি ভানৰ বহু সময় ধৰি বাহনৰ চেপাত আবদ্ধ চালক গাড়ীৰ দুৱাৰ ভাঙিহে উদ্ধাৰ কৰা হয় চালকক বৰপেটা অভিমুখে গৈ আছিল মারুতি ভানখন আহত চালকজন ভবানীপুৰ চিকিৎসালয়লৈ লৈ যোৱা হৈছে বুলি জানিব পৰা গৈছে আমি দৃশ্য দেখুৱাইছো এটা ভয়াবহ দুৰ্ঘটনা সংঘটিত হৈছে ভিজুৱেলছ আপোনালোকে দেখিবলৈ পাইছে বজালিৰ 27 নম্বৰ ৰাষ্ট্ৰ ঘাইপথত সংঘটিত হৈছে ভয়ংকৰী দুৰ্ঘটনাটো বাহনৰ পাছফালে এখন মারুতি ভাঙে খুনামৰাৰ পৰিপ্ৰেক্ষিতত এইদৰে দুৰ্ঘটনাটো সংঘটিত হয় বাহনৰ চেপাত আবদ্ধ বহু সময়লৈ এইদৰে আবদ্ধ হৈ থাকিবলগীয়া হয় চালকজন পৰৱৰ্তী সময়ত গাড়ীৰ দুৱাৰ ভাঙিহে চালকগৰাকীক উদ্ধাৰ কৰিবলৈ সক্ষম হয় বৰপেটা অভিমুখে মারুতি ভানখন গৈ আছিল বুলি জানিব পৰা গৈছে আৰু তীব্ৰ বেগেৰে খুন্দিয়াইছিল আনখন বাহনে আহত চালকগৰাকীক ভবানীপুৰ চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে মানুহখন ওলালো আৰু ধৰক আমি কাম কৰি আছো পাছফালে কিবা হৈছে নহৈছে মই আৰু এইটো খেয়াল কৰা নাই এতিয়া যাই কিনে মানুহটো ফাঁচি আছে যে সেই আমি যাই এৰাই দিলোঁ এতিয়া ঠিকে আছে মানুহজন মানুহজন বৰ্তমান সুস্থ আছে এতিয়া ৰাস্তাৰ গাড্ডা আছিল আগৰ বোলে মাল টানা গাড়ী আছিল এই বোলে ব্ৰেক মাৰিছিল আৰু পিছৰ গাৰ ভেনখনত বিশেষ ডিষ্টিংচন নাছিল হয় তেতিয়া লাগিল ৰাস্তাৰ বেয়া কাৰণে এই ব্ৰেক মাৰিছিল তাতে আৰু সি খুন্দাই ল'লা আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ